কৰোণা মহামাৰীৰ দুবছৰৰ যি ব্যৱসায় সেই ব্যৱসায়ত সকলো প্ৰকাৰ ব্যৱসায়ীৰে যথেষ্ট ক্ষতি হৈছে আৰু তাৰ সমান্তৰালভাৱে ক্ষতি হৈছে ইটা ভাটাৰ মালিকসকলৰো। আৰু পুনৰবাৰ এই ইটা ভাটাৰ মালিকসকলক যেন মাধমাৰ পৰিছে ইটা ভাটাৰ মালিকসকলৰ। মই দেখুৱাইছোঁ ইয়াত আমিন গাঁৱৰ যি চাংচাৰী ইটা ভাটাসমূহ আছে, এই ইটা ভাটাসমূহ বৰ্তমান তেওঁলোকৰ ইটা পুৰাৰ সময়, কিন্তু এই ইটা পুৰাৰ সময়তে তেওঁলোকৰ যি মূল সামগ্ৰী কয়লা, এই কয়লাৰ অভাৱত তেওঁলোকে এনেধৰণে শাৰী শাৰীকৈ ৰাখিব লগা হৈছে। প্ৰায় যোৱা দুবছৰ ধৰি তেওঁলোকে যথেষ্টভাৱে ক্ষতি হৈছে, কিন্তু এইবাৰ যিহেতু কিছু কৰোণা মহামাৰী কিছু ভাললৈ আহিছে, কিন্তু এইবাৰ কিন্তু তেওঁলোকে কয়লাৰ কাৰণে তেওঁলোকে পুৰিব পৰা নাই, যাৰ কাৰণে যথেষ্টভাৱে ক্ষতি হৈছে। মই দেখুৱাইছোঁ ইয়াৰ চাংচাৰী এটা ইটা ভাটা এনেধৰণে তেওঁলোকে ইটাসমূহ কেঁচামালসমূহ তেওঁলোকে বনাই লক্ষ লক্ষ ইটা এনেকৈ সজাই ৰাখিছে, একমাত্ৰ কয়লা নোহোৱাৰ কাৰণে তেওঁলোকে পুৰিব পৰা নাই। আৰু এনেকৈ যদি হয় উত্তৰ গুৱাহাটী বা ইয়াৰ অঞ্চলৰ প্ৰায় 30-40টাৰো অধিক ইটা ভাটা সম্পূৰ্ণভাৱে ধ্বংস হৈ যাব, যাৰ ফলত থলুৱা ব্যৱসায়ীসকলৰ মাজত এনেধৰণে হাহাকাৰ হৈছে। একমাত্ৰ কয়লা নোহোৱাৰ কাৰণে চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই, কিয়নো পূৰ্বৰ যি কয়লা তেওঁলোকৰ কয়লা যি দামত পাইছিল এইবাৰ তেওঁলোকে দুগুণ দাম দি তেওঁলোকে পোৱা নাই। চৰকাৰৰ ফালৰ পৰা কিন্তু কোনো ধৰণৰ ব্যৱস্থা কৰা নাই, আৰু যাৰ ফলত এনেধৰণে পৰি ৰৈছে এই কেঁচা মালসমূহ। আৰু যদি কিছুদিনৰ ভিতৰত তেওঁলোকে এই ইটাসমূহ নুপুৰা হয়তো তেওঁলোকৰ লক্ষ লক্ষ টকা ক্ষতি হোৱাৰ লগতে হয়তো আগন্তুক দিনত সম্পূৰ্ণভাৱে এই ব্যৱসায় অসমীয়া থলুৱাৰ পৰা আঁতৰি যাব। মোৰ লগত মালিক পক্ষসকল আছে, তেওঁৰ পৰা জানিব বিচাৰিম। ইটা ভাটা যোৱা দুবছৰ দেখিছোঁ ক্ষতি হৈছে, আৰু এইবাৰ একমাত্ৰ যি কেঁচা সামগ্ৰী কয়লা, যাৰ কাৰণে আপোনালোকে পুৰিব পৰা নাই। যোৱা দুবছৰ ক'ভিডৰ কাৰণে আমাৰ যিবিলাক ইটা ভাটা আছিলে মানে যথেষ্ট আৰ্থিকভাৱে আমি ক্ষতিগ্ৰস্ত হৈছোঁ। যিয়ে নহওক এইবাৰ আমি আশাৰে বাট চাইছিলোঁ যে এইবাৰ আমাৰ ইটাভাটা ভালদৰে আমি পুৰি বনাব পাৰিম, কিন্তু বৰ্তমান যিটো কয়লাৰ পৰিস্থিতি, কয়লা পাবলৈ নাই, কয়লা নোপোৱাৰ কাৰণে আমি বহু ভাটা জ্বলাব পৰা নাই। আমাৰ হাতত মাথো 5টা মাহ থাকে, অক্টোবৰৰ পৰা ফেব্ৰুৱাৰীলৈকে, এতিয়া বাকীটো আজি ডিচেম্বৰ পালে, ডিচেম্বৰ আজি 6 তাৰিখ। এতিয়া কথাটো হৈছে কি, আমাৰ মাথো ফেব্ৰুৱাৰীলৈকে সময় আছে। এই যদি 70-80 দিনত যদি আমি মালখিনি জ্বলাব নোৱাৰোঁ, তেতিয়াহ'লে আমি হয়তো লাখ লাখ টকাৰ আকৌ লোকচান কৰিব লাগিব, আৰু হয়তো আমি ভৱিষ্যতে ভাটা বাদ দিব লাগিব। কাৰণ প্ৰতিটো সময়তে দেখিছোঁ কয়লাৰ দাম 2-1 গাড়ী কয়লা ক'ৰবাত ক'ৰবাত আহি আছে, কিন্তু সেই কয়লাবিলাক হৈছে কি আপোনাৰ অধিক দাম, অধিক দাম মানে 22,000-22,500, যোৱা বছৰ আছিলে 10,000 কিন্তু পাৰ টন, কিন্তু এইবাৰ পাৰ টন হৈছে আপোনাৰ 22,000-22,500 টকা। দিয়ে আমি কিনি পেলাই আমিতো ভাটা চলোৱাটো সম্ভৱ নহয়। আমি বিশেষকৈ আমাৰ ইয়াতে থলুৱাখিনিয়ে আমি এই ইটা ভাটাৰ কামটো কৰোঁ, আৰু আমাৰ যিখিনি লেবাৰ আছে, ড্ৰাইভাৰ, হেণ্ডিমেন, ষ্টাফ, আমাৰ এনেকুৱা এটা অৱস্থা হৈছে, আমি খৰাকি দিয়াৰ আমাৰ মানে টানা টানি হৈ গৈছে। লগতে আমি ভাটাবিলাক চলাওঁতে আমি কি কৰোঁ, কিছুমান পাৰ্টিৰ পৰা আমি এডভান্স লওঁ, আগতীয়া ধন লওঁ যে আমি ইটাটো জ্বলাই পেলাই তেওঁলোকক পইচা দি ইটাটো দিম। কিন্তু আমাৰ এতিয়া এনেকুৱা অৱস্থা, আমি যিহেতুকে কয়লাৰ অভাৱত আমি ইটা পুৰিব পৰা নাই, তেওঁলোকৰ পৰা আমাৰ প্ৰতি মুহূৰ্ততে ফোন আহে, আমি বিভিন্ন তেওঁলোকৰ পৰা তাৎসল্য কথা শুনিবলগীয়া হৈ আছে। তো সেইকাৰণে আমি চৰকাৰক এটা অনুৰোধ জনাওঁ যে আমাৰ ইটা ভাটাবিলাকত কয়লাৰ ব্যৱস্থাটো অতি সোনকালে কৰি দিলে আমি ভাল পাম। দেখিছোঁ যথেষ্ট ইটা সজাই পৰাই তুলিছে, কিন্তু পুৰিব পৰা নাই কয়লাৰ কাৰণে। কি ক'ব, কিমান ইটা এনেকৈ আপোনাক কিমানবাৰ পুৰিছে বা পুৰিব, কিন্তু এতিয়ালৈ কয়লা নাই, কি ক'ব? আমাৰ 10-12 লাখমান ইটা আমাৰ এনেকৈ পথাৰতে আছে, আমি মানে কয়লাৰ কাৰণে আমি এইখিনি আগবাঢ়িব পৰা নাই, সেইখিনি আৰু। দেখিছোঁ উত্তৰ গুৱাহাটী আমিনগাঁও চাংচাৰী বা 30টাৰো অধিক ইটা ভাটা আছে, প্ৰতিটো ইটা ভাটা তেনেধৰণে কয়লাৰ নোহোৱাৰ কাৰণে কেঁচা সামগ্ৰী পেলাই থ'ব লগা হৈছে। চৰকাৰক কি আহ্বান জনাব? নিশ্চয় কৈছে, আমাৰ কাৰণে কি হৈছে, আমাৰ ক'ভিডৰ কাৰণে 2 বছৰ আমাৰ ব্যৱসায়টোত বহুত ভালদৰে মাধামাৰ পৰিছে, চবেই আমি এই মানে এইটো কাৰণে আমি বহুত অসুবিধাত পৰি আছোঁ। আৰু এইটো বছৰো ভাবিছিলোঁ কি আমাৰ কয়লাটো আগৰদৰে আমি পাম, কিন্তু এতিয়া আমি কয়লাটো আগৰ দৰে পোৱা নাই, আৰু কয়লাটো যদিও পাইছোঁ অধিক মূল্য, 120% দাম বাঢ়ি গৈছে। সেইটো কাৰণে আমি ভাটা চলাবৰ কাৰণে বহুত সমস্যাৰ সন্মুখীন হৈছোঁ, আৰু মই চৰকাৰক আহ্বান জনাইছোঁ যে এই সমস্যাটো সোনকালে কিবা এটা সমস্যাৰ সমাধান কৰিব বুলি চৰকাৰৰ ওচৰত আমি দাবী জনাইছোঁ। অতি শীঘ্ৰে যদি কয়লা নাপায় তেতিয়াহ'লে উত্তৰ গুৱাহাটী ইয়াৰ লগতে দাঁতিকাষৰ অঞ্চলৰ এই ভাটাসমূহ সম্পূৰ্ণভাৱে বন্ধ হৈ যাব। তেওঁলোকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এটা আহ্বান জনাইছে, তেওঁলোকে উচিত মূল্যত যাতে কয়লাৰো তেওঁলোকক ৰপ্তানি কৰে আৰু তেওঁলোকৰ এই ব্যৱসায়সমূহ চলাই নিয়াত সহায় কৰে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।